নমস্কাৰ শ্রীময়ী আজিৰ খণ্ডলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো মই প্ৰিয়াঙ্কা আজি আমি কথা পাতিম ধুনিয়া হৈ থকাৰ বিভিন্ন টিপস আমি কেনে কয় আমাৰ বিউটিটুক আৰু বঢ়াব পাৰো সকলোৱে বিচাৰে এখন ধুনিয়া ছাল ধুনিয়া একোছা চুলি আমি কেনে কয় পাব পাৰো এতিয়া দেখা গৈছে বৰ্তমান সময়ত বহু ট্ৰিটমেন্ট বহু পদ্ধতি আহিছে আমাৰ সৌন্দৰ্য চৰ্চাটো আমি কৰিবৰ কাৰণে আমি নিজৰ লুকছটো আৰু অকণমান বঢ়াবৰ কাৰণে আৰু লগতে আমাৰ বিভিন্ন ধৰণৰ ছালৰ সমস্যাত আমাৰ প্ৰায় আমি ভুগিবলৈ পোৱা দেখিবলৈ পোৱা যাওঁ ৰোদত ওলালে কলা পৰে ৰঙা পৰে বা কিছুমানৰ কলা দাগটো বহুত দিনলৈকে থাকি যায় বা এচটাকে পৰে যিটো সহজে নাযায় এনেধৰণৰ বহু সমস্যা থাকে আৰু বহুতো ছালৰ সমস্যা থাকে চুলিৰ সমস্যা থাকে গতিকে এনেধৰণৰ সমস্যাৰ পৰা যদি আপোনালোকৰ ভুগিছে বা এনেকুৱা সমস্যাৰ পৰা পৰিত্ৰাণ পাবলৈ বিচাৰিছে তেনেহ'লে আজি খণ্ডটো আপোনালোকৰ বাবে হয় আমাৰ লগত আছে কস্মেটলজিষ্ট চৰ্মৰোগ বিশেষজ্ঞ ডক্টৰ ৰাফিউল ইছলাম তেওঁৰ সৈতে পোনপটীয়াকৈ কথা পাতিব পাৰিব ফোন লাইন খোলা আছে আৰু আপোনালোকৰ সমস্যা সন্দৰ্ভত পোনপটীয়াকৈ আলোচনা কৰিব পাৰিব ডক্টৰ ৰাফিউল স্বাগতম জনাইছোঁ আমাৰ অনুষ্ঠানৰ মাজত নমস্কাৰ আজি আমি কথা পাতিম ছালৰ বিভিন্ন সমস্যা ইয়াৰ সমাধান আৰু লগতে আমাৰ যিখিনি আজিকালি আধুনিক পদ্ধতি যিখিনি এতিয়া নতুন নতুন ট্ৰিটমেণ্ট আহিছে আমাৰ লুকছটোক আৰু অকণমান ধুনীয়া কৰিবৰ কাৰণে কাৰণ সকলোৱে বিচাৰে ধুনীয়া হৈ থাকিবলৈ সেইটো পুৰুষ মহিলা বুলি কথা নাই সকলোৱে বিচাৰে যে আমাৰ যিখিনি সমস্যা আছে মুখত কাৰো মন নাযায় যে এটা দাগ লৈ থাকিবলৈ দাগ থাকিলে দূৰ কৰিবলৈ আমাৰ অপ্ৰাণ চেষ্টা চলি থাকে কেনেকৈ আমি ঘৰুৱাভাৱে হওক বা ট্ৰিটমেণ্ট কৰিয়ে হওক সেই দাগটো দূৰ কৰিব বিচাৰোঁ আৰু আজিকালি সকলোৱে কনচিয়াছ যিহেতু চবেই অলপ হ'লেও জানে যে ট্ৰিটমেণ্ট কি আহিছে ফিলাৰ্ছ হওক বটৰক্স হওক কেনেকৈ প্ৰয়োগ কৰিব লাগে এণ্টি এজিঙৰ কাৰণে সেইখিনি জানে কিন্তু তাৰ মাজতো বহুতৰে এটা ধাৰণা থাকে যে সেইবিলাকৰ পৰা ছাইড এফেক্ট হ'ব নেকি মানে হয়তো প্ৰথম অৱস্থাত ছাইড এফেক্ট নাথাকে কিন্তু পিছত কৰাৰ হয়তো দহ বছৰৰ পিছত পোন্ধৰ বছৰৰ পিছত তেনেকুৱা ধৰণৰ ছাইড এফেক্ট হয় নেকি বটৰক্স বা ফিলাৰ ছাইড এফেক্ট বুলি সেনেকুৱা একো নাথাকে যেনেকে আমি বটক্সটো একচুৱেলি এটা কোম্পানী নেম হয় তো একচুৱেল বস্তুটো হয় বটুলিনাম টক্সিন বুলি কোৱা হয় সো এইটো বস্তু আমি যোনটো আমাৰ মাছল থাকে মাছলত আমি ইনজেক্ট কৰা হয় সো দ্যাট আমাৰ মাছলটো যোনটো মুভমেণ্ট থাকে সেই মুভমেণ্টটো কি অলপ কমাই দিয়ে যাৰ ফলত ৰিংকলছখিনি নাহে সো দ্যাট ইজ দ্য ৱে আপোনাৰ এণ্টি এজিং ৰিংকলছ মানে আমি কমাই ৰাখিবলৈ আৰু বাকী ফিলাৰ্ছটো যোনটো কয় সেইটো এটা হাইলুৰনিক এচিড বুলি এটা বস্তু থাকে সেইটো কেনে বনোৱা হয় বিভিন্ন ধৰণৰ হাইলুৰনিক এচিড থাকে কনচিষ্টেঞ্চি থাকে চ' বেলেগ বেলেগ জেগাত বেলেগ বেলেগ ধৰণৰ ফিলাৰ্ছ ইউজ কৰা হয় চ' সেইটো আমাৰ ইউজ কৰা হয় চ' দেট আমাৰ একচুৱেলি ফেচত ছুপাৰফিচিয়েল ফেট পেড ডিপ ফেট পেড বুলি বস্তু কিছুমান থাকে ত' যিমানে আমাৰ বয়সটো বাঢ়ি গৈ থাকে আফটাৰ দ্য এজ অফ 25 লাইক 25 বছৰ পিছৰ পৰা আমাৰ বডিত কলাজেন বুলি বস্তু এটা থাকে সেইটো মানে এভৰি ইয়াৰ 1-2% ডিপ্লিট মানে কমি কমি গৈ থাকে চ' সেইটো আমাৰ ছুপাৰফিচিয়েল ফেট পেডটো থাকি যায় কিন্তু আমাৰ যোনটো ডিপ ফেট পেড যোনটো বনৰ ওপৰত থাকে সেইটো বস্তু আস্তে আস্তে কমি যায় যাৰ ফলত আমি ফিলাৰ যদি দিওঁ তো আমি ডাইৰেক্ট বনৰ ওপৰত গৈ কিনে আমি সেইটো ৰিপ্লেচ কৰি দিওঁ মানে সেইটো ডিপ ফেট পেডটোক আমি কম্পেনচেট কৰোঁ তো তাৰ নামটো সেইকাৰণে ফিলাৰ তো আমি খালী জেগাখিনি যাতে আমি ফিল আপ কৰি দিব পাৰোঁ ফিল আপ কৰিব পৰা এতিয়া কিছুমান ক্ষেত্ৰত আমি কথা পাতিম এটা ফোন আমাৰ আহিছে লৈছোঁ স্বাগতম জনাইছোঁ আমাৰ অনুষ্ঠানৰ মাজলৈ কোনে কৈছে আৰু কি জানিব বিচাৰিছে আপুনি মোৰ নাম ৰীণা কলিতা হয় মই যোৰহাটৰ পৰা কৈছোঁ হয় কওক মোৰ মানে এনেকুৱা এটা হৈছে মানে স্কিনত হেৰি প্ৰথমতে সৰু সৰু ফোঁহা হৈছিলে হোৱাৰ পিছত ৰাউণ্ড এটা হৈ যায় মানে খোজে খোজে মানে খুব বেছি পানী ওলাই যায় তাৰপিছত মই বহুত চিকিৎসা কৰিলো আজি মোৰ 4-5 বছৰ হ'ল এতিয়া মানে বস্তুটো তাৰমানে কি হৈছে কলা পৰি যায় মানে খজুৱাই আৰু মানে দেহ পুৰি যোৱা নিচিনা এটা দাগৰ নিচিনা হৈ গৈছে গোটেই পিঠিটোত তাৰমানে মোৰ তেনেকুৱা পিঠিত হৈছে আপোনাৰ পিঠিত আৰু চিকাত এনেকুৱা হৈছে আনলৈ যোৱা নাই বস্তুটো হয় আচ্ছা মই বহুতখিনি মানে দৰৱ সানিলো সমস্যা মই ভাল পোৱা নাই আপুনি সুধিব পাৰে তেখেতক হেল্ল' হয় হয় আপুনি পিঠিত যে দাগ পৰা বুলি কৈছে দাগটো কেনেকে পৰিছিলে মানে কিবা আগতে ফুহা নিচিনা হৈছিলে বা কিবা ইনফেকচন হৈছিলে মানে আকৌ মানে গৰম যেতিয়া মানে গৰমৰ ভাৱটো আহে বা কাপোৰ ফলা মানে খজুৱাই আৰু মই থাকিব নোৱাৰো মানে তেতিয়া আৰু পানী যে ভুলতো লগাব ন গৰম পানী সেই কৰ নিম চাবোন ব্যৱহাৰ কৰো কিছুমান বস্তু মই খোৱা এৰি দিছো মাছ মাংস খাবলৈ এৰি দিছো মই এতিয়া মানে এনেকুৱা কাৰণটো কিবা
তাহলে আপনি এক জায়গা পর এটা আপনার বাহি বাহি গই আছে নাকি বেলেগ জায়গা বাহি বাহি গই আছে মন তাকে এটু কিমান দিন পর হই আছে আপনার এনে এটু মো কিন্তু দিন কোন মানে মো 14 সমতে হইছিল তা পিছনে কোহা নাছিলে এটা মানে কি মো কেটু বেশি বহল হই গেছে এটা রাউন্ড অন ইছরা হই আছে আপনি ডক্টর দেখাইছিল আগতে দেখাইছিল দেখাইছিল আচ্ছা এটু বস্তু আপনার এনি হুলিছো তার এটু আপনার সিস্টেমিক ইনফেকশন বুলি কব পারো আমি এটু এটু খজুটি বুলি হয় তো তার বহুত ধরনের কারণ থাকে অ্যাকচুয়ালি সো আপনার এনি থাইরয়েড বা এনকো কিবা ইস্যুস আছে নাকি মো ইউরিক অ্যাসিড হইছিল ইউরিক অ্যাসিড আছে না আচ্ছা আচ্ছা তো এটু আপনার কোনবা ডক্টর দেখা হৈছিল এটু বিষয় লৈ কাবা এটু মই দেখাই সাব সেন্টারতে দেখাইছিল ডক্টর মই তেনেকে নাম না জানো জোহাটৰ আচ্ছা আচ্ছা মানে খজুটির কারণে কিবা দিছিল আপনার কিটোৰ কারণে বুজি পাইছো বুজি পাইছো এইটো আপোনাৰ সোরায়াসিস বুলি বেমাৰ কিছুমান থাকে সো হেনুকা ধৰণৰ বস্তু হ'ব পাৰে তো হেতু মই সালে ভালকে বেছিকে আৰু কব পাৰিম বা যেনেকুৱা আপুনি হিষ্ট্ৰিটো কৈছে তো তাৰ হিষ্ট্ৰিটো লৈ কিনে এইটো অকল আপোনাৰ খজুতি এটা জেগাত নহয় তো গোটেই গাত এইটো বস্তু কেতিয়াবা আমাৰ বিয়পি যাব পাৰে সো এটা জায়গা পৰা আৰম্ভ হয় আন এটা জায়গাত হয় আকৌ এইটো এই যিটো তেওঁৰ ৰোগৰ কথা আপুনি সন্দেহ কৰিছে সৰিয়াসিস বা এনেকুৱা ধৰণৰ ছালৰ ৰোগ যিটো হয় সেইটো বাঢ়ি যাব পাৰে এইটো ট্ৰিটমেণ্ট আছেনে আছে আছে বাট এইটো চাই ল'ব লাগিব কিছুমান ব্লাড টেষ্ট কৰি কিনে আমি প্ৰপাৰ ডায়গনচিছটো কৰাৰ পিছতহে আমি ডায়গনচিছটো যে সৰিয়াসিস হয় বা বেলেগ ধৰণৰ কি কি ডিফাৰেঞ্চিয়েল ডায়গনচিছ থাকে সেইখিনি আমি ক'ব পাৰিম যদি আপুনি পাৰে এবাৰ যদি আহিব পাৰে এবাৰ আহি যদি তেওঁক লগ ধৰিব পাৰে গুৱাহাটীলৈ আহিলে তেনেহলে হয়তো আপোনাৰ তাতেও কোনোবা লোকেল ডক্টৰ যদি আছে তাতো আপুনি দেখাই ল'ব পাৰে হয় ব্লাড টেষ্ট কিছুমান লাগিব মেইনলি আৰু আজিকালি বহুত ট্ৰিটমেণ্ট আছে যিখিনি যিখিনিৰ পৰা আমাৰ ছাইড এফেক্ট মানে আমি একো নাই বুলিয়ে ক'ব পাৰোঁ যিখিনি কৰিলে মানে এতিয়া প্ৰথম অৱস্থাটো মানুহৰ ছাইড এফেক্ট নাথাকে ধুনীয়া হয় আজি আমি যদি কিবা লওঁ ফিলাৰ লওঁ কালি পৰহি আমাৰ মুখখন ভাল লাগিব দুমাহ দুবছৰলৈকে ভাল হৈ থাকিব কিন্তু হয়তো পাঁচ বছৰ দহ বছৰৰ পিছত মানুহৰ এটা ধাৰণা থাকে যে আকৌ বেয়া হ'ব পাৰে নেকি গতিকে সেই যদি সেইখিনি নাথাকে তেনেহ'লে মানে ওলমি যাব পাৰে নেকি স্কিনখন ঢিলা হৈ যাব পাৰে নেকি কাৰণ ফিলাৰ দি পেলাই টাইট কৰা হ'ল ফিলাৰ দি কিনে ঠিক আছে বাৰু তাৰমানে কিছুমান বেচিক বস্তু মই বুজাই দিব বিচাৰিছোঁ ফিলাৰটো দি কিনে যেনেকৈ মই আগতে ক'লোঁ যোনটো আমাৰ ডিপ ফেট পেড লেয়াৰ এটা থাকে তো সেইটো আমাৰ কমি যোৱাৰ কাৰণে আমি ফিলাৰটো দিওঁ বা কেতিয়াবা আমাৰ স্কিনখিনি আগলৈ আহি যায় ডিউ টু এজ গ্ৰেভিটি মানে তো আমাৰ ঝুলি যায় বস্তুটো ৱেটৰ কাৰণে সো এইবিলাক বস্তু কি হয় আগলৈ যিমানে বয়সটো বাঢ়ি গৈ থাকে আগলৈ আহি যায় মানে আৰু বনৰ ষ্ট্ৰাকচাৰটো চেঞ্জ হৈ কিনে অলপমান আগৰ ফালে আহি যায় এণ্টেৰিয়ৰ প্ৰজেকশ্যন নিচিনা হয় তো যাৰ কাৰণে আমি ফিলাৰটো দিয়া হয় যাতে এইটো বস্তু অলপমান এনেকৈ উঠাই কিনে আমি দিব পাৰোঁ এতিয়া যেতিয়া কনষ্টেণ্ট আমি ধৰক ফিলাৰৰ ডিউৰেশ্যন থাকে আমি ৰখাব লাগিব আকৌ এবাৰ আমি কথা পাতিম এটা ফোন লৈছোঁ কোনে কৈছে আপুনি হয় মই বঙাইগাঁৱৰ পৰা ক'লো হয় অভিনৱে হয় আচলতে মই এতিয়া মুখত ক'লা যে মেলাথমা বুলি কয় হয় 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 মই বঙাইগাঁৱৰ পৰা ক'লো হয় শুনি আছো আপুনি কওক আপুনি যদি কাৰণ সব বেমাৰৰ এটা কাৰণ থাকে সো মেলাজমাৰ যোনটো কাৰণ হয় তো দেট ইজ মেইনলি আপোনাৰ জেনেটিক হয় ফাৰ্ষ্ট এণ্ড ডিউ টু আপোনাৰ ৰ'দৰ কাৰণে ছানলাইটৰ কাৰণে হয় আৰু মাইকী মানুহত দেখা গৈছে কি স্পেচিয়েলি ডিউৰিং প্ৰেগনেঞ্চিটো এইটো বস্তু দেখা পোৱা যায় বা পষ্ট প্ৰেগনেঞ্চিও দেখা পোৱা যায় চ' এইটোৰ সেনেকুৱা যদি পাৰ্মানেণ্ট কিয়ৰ সোধে তো পাৰ্মানেণ্ট কিয়ৰ এনেকুৱা একো নাই আমি বস্তুটো কমাই ৰাখিব পাৰোঁ কম কৰি ৰাখিব পাৰোঁ বাই আপোনাৰ টপিকেল এপ্লিকেশ্যন আপোনাৰ বা টেবলেটছ খাই কিনে এইটো বস্তু আমি কমাই ৰাখিব পাৰোঁ কিন্তু পাৰ্মানেণ্ট কিয়ৰ মেলাজমাৰ সেনেকুৱা এতিয়ালৈকে নাই
মানে তেওঁ যিখিনি দাগ পৰিছে সেইখিনি এতিয়া উঠাই দিলে আকৌ আহাৰ সম্ভাৱনা আছে আহাৰ সম্ভাৱনা আছে বাট আমি বহুতখিনি কমাই ৰাখিব পাৰো কিন্তু কোনো মানে দাগটো উঠি নাযাব নেকি যিখিনি পৰিছে সেইখিনি উঠি যোৱাৰ চান্স উঠি যাব কিন্তু আকৌ যে নাহিব হেনুকা কোনো হেৰি নাই আচ্ছা কিন্তু বিকজ বেমাৰটো এনেকুৱা বিকজ আমি সানলাইট যেহেতু মেইন কাৰণ তো যাৰ এটো বস্তু টেণ্ডেঞ্চি বেছি থাকে মেলানিন বুলি বস্তু এটা থাকে তো তেওঁলোকৰ কিছুমান মানুহৰ গাত মেলানিন মানে বেছি থাকে সো সেইটো কাৰণে আৰু এটা টেণ্ডেঞ্চি থাকে সানলাইট অলপমান পৰিলে তেওঁলোকৰ এইটো কলা চামনিটো আহি যায় সো সেইটো কাৰণে আমি যিমান পাৰোঁ ফুল সান সানস্ক্ৰীন টাইপ লগাব লাগে আৰু পাৰিলে বাহিৰত গ'লে মুখখন কাভাৰ কৰি যোৱাটো বেছি ভাল ৰ'দৰ পৰা মানে হ্যাঁ প্ৰটেকশ্যন যিমান পাৰে ছানগ্লাছেছ হওক বা আপোনাৰ মুখখন ঢাকি কেনে যাওক যাৰ এনেকুৱা টেণ্ডেঞ্চি আছে তেতিয়া ঠিক হৈ থাকিব ঠিক আছে আমি কথা পাতি থাকিম আমাৰ এই অনুষ্ঠান অব্যাহত থাকিব আপোনালোকৰ যদি সমস্যা আছে কথা পাতিব পাৰিব ফোন লাইন খোলা আছে কিন্তু তাৰ আগতে লৈছোঁ এটা সৰু বিৰতি মাইথন ষ্টীল নিৰ্মাণৰ মানদণ্ড মানি বহুত আমি বেংকত ফ্ৰিজ কৰি ৰাখিব পাৰিছোঁ বোম্বে মানুহ দিল্লীৰ মানুহ বা ছাউথ ইণ্ডিয়াৰ মানুহৰ নামত পেন কাৰ্ড আছিলে সেই পেন কাৰ্ডবিলাক কি কৰিছে নম্বৰটো ইউজ কৰিছে আমাৰ ইয়াৰ চাইবাৰ ক্ৰিমিনেলবিলাকে আৰু তাতে মানে সিহঁতে বেলেগ ফটো লগাই লৈছে কিছুমান ডিভাইচ সিহঁতে নিজে উদ্ভাৱন কৰি লৈছিলে য'ত পেন কাৰ্ডখন নিজে বনাই লয় আই এছ আই লগতো ইনভলভমেণ্ট আছিলে বুলি কোৱা ব্যক্তিৰ হাতত পোৱা গৈছিলে এই ভুৱা চিম কাৰ্ড গতিকে এইটো এটা ধৰক আমাৰ নেশ্যনেল ছিকিউৰিটিৰ লগতো জড়িত কথা এটা মৰিগাঁৱৰ পৰা পৱনজ্যোতি ডেকাৰ সৈতে ব্যুৰ' ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট বিদ্যালয়ৰ দেৱালত লিখা আছিল দেশতকৈ মোমাই ডাঙৰ নহয় প্ৰধান শিক্ষকে বুজিলে চুলাইতকৈ ডাঙৰ নহয় বিদ্যালয় আপুনি যদি মদ খোৱা নাই আপুনি যদি মদে খোৱা নাই আপুনি খাৰা হওক আপুনি স্কুলত মদ খাবলৈ কোনে শিকাইছিলে মধ্যাহ্ন ভোজনৰ সামগ্ৰীৰে ল'লে চুলাইৰ জুতি শদিয়াৰ মোগলপুৰৰ প্ৰাথমিক বিদ্যালয়ৰ প্ৰধান শিক্ষকে চলাইছে মোগলৰ ৰাজ নিশাৰ অন্ধকাৰত ৰঙীন প্ৰধান শিক্ষক গৰমৰ বন্ধত বিদ্যালয়তে প্ৰধান শিক্ষকে পাতিলে চুলাইৰ আড্ডা আপুনি যদি মদ খোৱা নাই আপুনি যদি মদে খোৱা নাই আপুনি খাৰা হওক কণ কণ শিক্ষাৰ্থীক জীৱনৰ আধিপাত দিয়া প্ৰধান শিক্ষকৰ দশা এয়া চুলাইৰ ৰাগীত উঠিব নোৱাৰা অৱস্থা শিক্ষকৰ প্ৰধান শিক্ষক জয়ন্ত মাঝিৰ অপকৰ্ম পোহৰলৈ অহাৰ পাছতে ওলাই আহিল সচেতন লোক শিক্ষকৰূপী মদাহীক হাতে লোতে ধৰি ৰাইজে ঘটনাস্থলীত উত্তম মধ্যম সোধালে জয়ন্ত মাঝি ৰাইজৰ ৰোষত পৰিল মদাহী শিক্ষকক ৰক্ষণাবেক্ষণ দিবলৈ তৎপৰ হোৱা সহযোগী আপুনি তেওঁ হয় কিনে ওকালনি কৰিছে আপুনি এখন বিদ্যালয় বিদ্যালয়খনত কলংকৰ দাগ সানি চুলাইৰ আড্ডাত বহা এইটোৱেই নহয় প্ৰথম ঘটনা ইয়াৰ পূৰ্বেও জয়ন্ত মাঝিয়ে কেইবাটাও অপকৰ্ম সংঘটিত কৰি থোৱাৰ অভিযোগ উত্থাপন কৰিছে ৰাইজে আজি ল'ৰা ছোৱালী বেয়া হয় ল'ৰা ছোৱালী নাই স্কুলত স্কুলত সেইটো কাৰণে ল'ৰা ছোৱালী আহিব নিবিচাৰে প্ৰধান শিক্ষকেই যদি মদ খায় তেনে ল'ৰা ছোৱালী কি স্কুল পঢ়িব এই ঘটনা সচক্ষে প্ৰত্যক্ষ কৰাৰ পাছতে হতচকিত আৰু চিন্তিত হৈ পৰিছে কণ কণ শিক্ষাৰ্থীসকলৰ অভিভাৱক যিটো অৱস্থা যিটো কৰ্মকাণ্ড যিটো অতি পঞা লগা বস্তু আজি বহুত দিনৰ আগৰ পৰাই তেওঁ মানে আমাৰ মোগলপুৰ ৰাইজে বাৰম্বাৰ তেওঁলোকক কৈছিলে যে তুমি আপুনি মদ নাখাব সমগ্ৰ ঘটনাত বিচাৰিছে মুখ্যমন্ত্ৰী আৰু শিক্ষামন্ত্ৰীৰ হস্তক্ষেপ ডিগবৈৰ পৰা ৰীণা কাকতি গগৈ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট
অনিৰ কোপত দৃষ্টি পৰিল অধিবক্তাৰ। আনক ন্যায় দিয়া অধিবক্তাৰ পিঠিত পৰিল উকিল। ঘটনা শিলচৰত, নাম তেওঁৰ তন্ময় পুৰকাষ্ট, পেচাত আমাৰ ট্ৰেক্টৰ কুমাৰ 13 চলে জিয়াদা অচ্ছি কমাই কা ৱাদা কুমাৰ ইঞ্জিনিয়াৰিং উই আণ্ডাৰষ্টেণ্ড ইয়ৰ নীড। স্কিনৰ বিভিন্ন সমস্যা আৰু সমাধান আমি কথা পাতি আছিলো। ফিলাৰ বটক্স আমি কেনেদৰে কৰিব পাৰোঁ আৰু এটা ধাৰণা সাধাৰণতে মানুহবিলাকৰ আজিকালি কনচিয়াছ হৈ গৈছে, সকলো ধুনীয়াকে থাকিব বিচাৰে, যিটো পুৰুষ মহিলা বুলি কথা নাই, আগতেও কৈছোঁ সকলোৱে বিচাৰে। আৰু লগতে এইবিলাক আজিকালি পাৰ্টি পিল বুলি কয়, পাৰ্টি পিল হয়, কেমিকেল পিল হয়, কেমিকেল পিলৰ ওপৰতো বহুতৰ এটা ধাৰণা, কাৰণ নামটো শুনিলে মানুহে ভয় খায়, কেমিকেল কিবা দিব নেকি, স্কিনটো জ্বলি যাব নেকি, বা সাধাৰণতে কৰি অহাৰ পিছত আমি আকৌ সেই ৰ'দত অকণমান ওলোৱাৰ লগে লগে বেছি ক্ষতি হ'ব নেকি, এনেকুৱা ধৰণৰ কিছুমান কেমিকেল পিলত আছে নেকি? কেমিকেল পিল বুলি কৈ দিয়াৰ লগে লগে মানুহে অলপ নিশ্চয় চিন্তা কৰে, ভয় খাব লগা একো নাই। বিকজ যোনবিলাক কেমিকেল ইউজ কৰা হয় তো সেইবিলাক ফ্ৰুটৰ পৰাই, আমি ফল মূল যিবিলাক থাকে সেইবিলাকৰ পৰাই এক্সট্ৰেক্ট কৰা হয়। তাৰ পৰা এনেকুৱা ভাবিব নালাগে কেমিকেল বা কিবা বেলেগ ধৰণৰ কেমিকেল নেকি বা কি, সেনেকুৱা ধৰণৰ একো নহয়। যিকোনো আপোনাৰ বহুত ধৰণৰ ফল মূলৰ পৰা বস্তুটো এক্সট্ৰেক্ট কৰি লোৱা হয়। চ' সেইটোৱে আমি পাৰ্চেণ্টেজ হিচাপত থাকে, কিছুমান থাকে হোম কেয়াৰৰ কাৰণে য'ত সেইটোৰ পাৰ্চেণ্টেজ কম থাকে, কিছুমান যোনবিলাক আমি নিজৰ আমাৰ ক্লিনিকত ইউজ কৰোঁ সেইবিলাকৰ পাৰ্চেণ্টেজ বেছি থাকে। চ' তাৰো নিয়ম থাকে বহুত কিছুমান, তো অলপ সময় আমি লগাই কিনে 2-3 মিনিট থাকিব লাগে, লগাই কিনে তাৰপিছত আমি আকৌ মুচি দিয়া হয়। কেমিকেল পিলটো সকলো স্কিনৰ কাৰণে উপযোগী নে? সকলো স্কিনৰ কাৰণে, বেলেগ বেলেগ স্কিনৰ কাৰণে বেলেগ বেলেগ ধৰণৰ কেমিকেল পিল আছে। আৰু কিছুমানৰ অইলি স্কিন থাকে য'ত আপোনাৰ একনি হোৱা চান্সেছ বেছি থাকে বা ফ্ৰিকুৱেণ্ট একনি হৈ থাকে, তাৰ কাৰণে পিল বেলেগ থাকে, যেনেকৈ চেলিচাইক্লিক এচিড পিল থাকে, বা আপোনাৰ নৰ্মেল স্কিনৰ কাৰণে গ্লাইকলিক এচিড থাকে, AHA BHA বুলি কোৱা হয়, এইবিলাকক বেচিকেলি আলফা হাইড্ৰক্সি এচিড, বিটা হাইড্ৰক্সি এচিড। আৰু যোনটো আপুনি পাৰ্টি পিলৰ কথা কৈ আছে, সেইটো ধৰক আপোনাৰ যেনেকৈ লেক্টিক এচিড, চ' এইটো ইনষ্টেণ্ট গ্ল' এটা দিয়ে আপোনাৰ, চ' সেনেকুৱা ধৰণৰ থাকে। বাট কেমিকেল পিল কৰাৰ পিছত ছানস্ক্ৰীন ময়শ্চাৰাইজাৰ ইজ ভেৰি ইম্পৰ্টেণ্ট, আৰু লগে লগে যোনটো ছানলাইটত বা ৰ'দত ওলাই যোৱা যায় সেইটো কৰিব বৰ বেছি নালাগে, মানে গ'লেও ধৰক কভাৰ কৰি যাব লাগে। আমি ফোন এটা লৈছোঁ, কোনে কৈছে আপুনি? কিমান দিনৰ পৰা হৈ আছে আপোনাৰ এইটো? 15-20 বছৰমান হৈ গ'ল। আপোনাৰ বয়সটো? বয়স 55 সেইটো আপোনাৰ এই হাতৰ তলত এলবো এখিনিত আছে নে আঁঠুৰ এখিনিত আছে? আঁঠুৰ তলত দুই ভৰিত আছে আৰু মূৰত আছে, মাথাটো আছে ন? হয়। ওকে ওকে ওকে, তো আপুনি কিবা চাবোন কিবা ইউজ কৰে নে কিবা বডি ৱাশ ইউজ কৰে বা শ্বেম্পু কেনেকুৱা ধৰণৰ ইউজ কৰে? মই চাবোনটো এৰি কৰিছিলো, এই টেট্ৰাজল আৰু কিটোকনাজল, কি ক'লে শুনা পোৱা নাই, টেট্ৰাজল বুলি চাবোন আছিল। আচ্ছা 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 আচ্ছা, আৰু কিবা ইউজ কৰে সেইটোৰ কাৰণে? হেল্ল' আৰু কিবা ইউজ কৰে নেকি তাৰ বাহিৰে? তাৰমানে চৰিয়াচিছ যোনটো প্ৰব্লেম হয় সেইটোত আমাৰ চিলভাৰ কালাৰৰ আপোনাৰ পেচেছ টাইপৰ হৈ যায়, মাজে মাজে এইটো ছিঙিলে আপোনাৰ অলপ অলপ পিন পইণ্ট ব্লিডিং টাইপৰো হ'ব পাৰে, সেনেকুৱা হয় নেকি কেতিয়াবা? যিকোনো অইল আপুনি এইটো ইউজ কৰিব নালাগে, তাৰ কিছুমান চৰাইচিছৰ কাৰণে স্পেচিয়েল কিছুমান অইল থাকে, তো আৰু ময়শ্চাৰাইজাৰটো খুব বেছিকৈ লগাব লাগে, আপুনি সপ্তাহত মিনিমাম আপুনি 250 গ্ৰামছ
আপোনাৰ খতম হ'ব লাগে ময়শ্চাৰাইজাৰটো এমুলিয়েন্স বুলিও কোৱা হয় তো যিমান পাৰে জেগাখিনিক আপুনি ময়শ্চাৰাইজ কৰি ৰাখিব লাগে অইলিং কৰি ৰাখিব লাগে কিন্তু অইলিং কৰিলে চব ধৰণৰ অইল নহয় কিছুমান থাকে তো চাৰকল এনেকুৱা থাকে ট্রিটমেন্ট যেহেতু আছে এবাৰ আপুনি আকৌ দেখাব পাৰে বা আপুনি যদি বিচাৰে ডক্টৰ রাফিউল ইসলামক যদি আপুনি লগ ধৰিব বিচাৰে তেনেহলে অনুষ্ঠানটো চাই থাকক আমি ফোন নম্বৰটো তেওঁৰ দিম আৰু অনুষ্ঠানৰ পিছত আপুনি ফোনযোগে কথা পাতিব পাৰিব আমাৰ সময় হৈছে এটা সৰু বিৰতি ঘূৰি আহিম পুনৰ ঘূৰি আহিছোঁ শ্ৰীময়ীৰ মাজলৈ আৰু আজি আমাৰ মাজত আছে কস্মেটলজিষ্ট ডক্টৰ ৰাফিউল ইছলাম আপোনালোকে যদি বিচাৰে ফোন কৰিব পাৰে ফোন লাইন খোলা আছে আছোঁ আমি কেনেকৈ ধুনীয়া হৈ থাকিব পাৰোঁ আমাৰ যিখিনি ছালৰ সমস্যা থাকে যদি কাৰোবাৰ দাগ আছে বা যিকোনো সমস্যা আছে সেইখিনি কেনেকৈ আমি আঁতৰাই এখন নিমজ বা কমনীয়তা আমি পাব পাৰোঁ এতিয়া যদি আমি সদায় ৰেগুলাৰলি কাৰণ বহুতৰে লাইফষ্টাইলটো বেলেগ হয় সদায় বহুতে ওলাব লগা হয় যিসকলে বকিং ৱমেন হয় বা পুৰুষ হয় আমি সদায় বাহিৰলৈ ওলাব লাগে ৰ'দ পাওঁ বতাহ ধূলি মানে সকলোৱে স্কিনখনৰ ডেমেজ কৰে গতিকে সেই সকলোখিনি কৰাৰ পিছতো যদি এখন ভাল স্কিনৰ গৰাকী হৈ থাকিব বিচাৰোঁ তেনেহ'লে আমি কি টিপছ ডেইলি ফ'ল' কৰিব লাগে চাওক যোনটো আপুনি কৈছে সেইটোতো কোনো কমাব নোৱাৰে যোনখিনি কাম কৰিব লাগিব যেনেকৈ যাব লাগিব সেইখিনি কৰিব লাগিব কিন্তু তাৰ মাজতে আমি নিজৰ স্কিনখনকো পাহৰি যাব নালাগে বিকজ এটা টাইমৰ পিছত হয় কি ইৰিভাৰ্চিবল হৈ যায় বস্তু কিছুমান তো আপুনি ঘূৰাই আনিব নোৱাৰে সেইটো বস্তু চ' টাইম থাকোঁতে বস্তু কিছুমান আমি প্ৰিকশ্যন হিচাপে লৈ কিনে কিছুমান বেচিক বস্তু আমি ফ'ল' কৰিব লাগে যেনেকৈ ৰাতিপুৱা শুই উঠি একৰ্ডিং টু দ্য স্কিন টাইপ যি যেনেকুৱা ধৰণৰ স্কিন টাইপ আছে তো স্কিন টাইপৰ হিচাপত আমাৰ ফেচ ৱাশ্ব পোৱা যায় তো ফেচ ৱাশ্বটো মেডিকেটেড ফেচ ৱাশ্ব থাকে একচুৱেলি তাতো সেই গ্লাইকলিক এচিড বা চেলিচাইক্লিক এচিড এনেকুৱা ধৰণৰ থাকে তো ফাৰ্ষ্ট ফেচ ৱাশ্ব তাৰপিছত আপোনাৰ সময় যিহেতু কম আগতে মাজতে ফোন নম্বৰটো আমি লৈ লওঁ ফোন নম্বৰটো কোনটো ফোন নম্বৰ যোগাযোগ কৰিব পাৰে যাতে দৰ্শকসকলে ফোন কৰি আছে যিসকলৰ ফোন আমি ল'ব পৰা নাই 69012 55984 আকৌ এবাৰ 69012 55984 আমাৰ সময় কমি আহিছে আমাৰ কথা পাতিবলৈ বহুত আছিলে কিন্তু থাকি গ'ল নেক্সট টাইম নিশ্চয় কথা পাতিম এই বিষয়ে আৰু আপোনালোকে যদি বিচাৰে ফোন নম্বৰটো নিশ্চয় নোট কৰি লৈছে সকলোৱে ফোন নম্বৰটো এই অনুষ্ঠানৰ পিছত ফোন কৰিব পাৰিব ধন্যবাদ জনাইছোঁ বহুত সময়খিনি দিয়াৰ বাবে বহু কথা জানিব পাৰিলোঁ আৰু সময় হৈছে শ্ৰীময়ী আজি খণ্ডৰ পৰা বিদায় লোৱাৰ নমস্কাৰ মাইথন ষ্ট্ৰং মাইথন ষ্টীল নিৰ্মাণৰ মানদণ্ড